মাইস আজকে আমি রোজ পাউডার নিয়েছি। রোজ তো মাকে ধুই না থেকে আমি
Okay, let's move on.
আজি আমি মোৰ ভতিজা আৰু মই তৰবুজ খোৱাৰ কম্পিটিশ্যন কৰিম। টাইমাৰ নলগাওঁ, জাষ্ট 2 প্লেট লৈছোঁ। 1 প্লেট মোৰ ভতিজাই লৈছে, 1 প্লেট মই। কোনে প্ৰথমে শেষ কৰিব পাৰে, লাহে লাহে খাম। কম্পিটিশ্যন তেনেকৈ নহয় আৰু। হ'ব, ষ্টাৰ্ট কৰোঁ। হ'ব, ষ্টাৰ্ট। দাঁতৰ প্ৰব্লেম হৈছে নি? গুলি আছে তাত, মই কৰিব নাই মানে ভৰিব লগা দাঁত নে কি? নকবি দিব, কাটি দিব লাগিব। গোটেইকেইপিচ খাই শেষ কৰিব পাৰিম নে নাই জানো। তুমি পাৰিবানে মই পাৰিম? তোমাৰ নাজানো। ছিজনৰ ফল খাব লাগে, সেইকাৰণে খাবো তৰবুজ আজি। কমপ্লিট কৰিব নাই চাগে। ফুডছ খাব লাগে, ৰেজিষ্টেন্স কাৰবাৰ হয়, ডিজিজ নহয়, বেমাৰ আজাৰ পৰা বেমাৰ আজাৰৰ পৰা হাত সাৰিব পাৰি, প্ৰতিৰোধ ক্ষমতা বাঢ়ে। মোৰ আছে 3-2-5, তোমাৰ আছে 2-2-4-5, মই খাব নোৱাৰিম মাছ চাগে। Thank you.
ভাল লাগিলে লাইক কৰিব, সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব।